শিবসাগৰ প্ৰেছ ক্লাবত ONGCৰ থলুৱা বিৰোধী তথা ব্যক্তিগতকৰণ সন্দৰ্ভত কেইবাটাও দল সংগঠনৰ সংবাদমেল সম্বোধন। ONGCৰ অসম বিৰোধী এটা চক্ৰৰ বিৰুদ্ধে সৰব, আটাচো অসম ছাত্ৰ যুৱ সন্মিলন, অসমীয়া যুৱ মঞ্চ, সংগ্ৰামী জাতীয় সেনাকে ধৰি কেইবাটাও দল সংগঠন। সংবাদমেলত ONGCৰ অসম বিৰোধী কাৰ্যক সমালোচনা কৰাৰ লগতে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণৰ হুংকাৰ। এটা দশক ধৰি ONGCৰ গুৰুত্বপূৰ্ণ বিভাগসমূহ স্থানান্তৰ তথা তৈল ক্ষেত্ৰসমূহ ব্যক্তিগত কোম্পানীক গতাই দি ONGCৰ অসম সম্পদসমূহ ধ্বংসৰ চেষ্টা চলোৱা অসম বিৰোধী চক্ৰটোক তীব্ৰ ভাষাৰে সমালোচনা সংবাদমেলত। ONGCৰ অসম সম্পদৰ অধীনৰ লাভজনক তৈল ক্ষেত্ৰসমূহ পুঁজিপতি গোষ্ঠীক গতাই দিয়াৰ উপৰিও চক্ৰটোৱে ONGCৰ বিভিন্ন বিভাগক প্ৰত্যক্ষ আৰু পৰোক্ষভাৱে ব্যক্তিগতকৰণ কৰি অহাক লৈও ক্ষুদ্ৰ হৈ পৰিছে দল সংগঠন। দীৰ্ঘদিন ধৰি ONGCৰ অসম সম্পদৰ বহুকেইটা গুৰুত্বপূৰ্ণ খালী হৈ থকাৰ পাছতো কোনো ধৰণৰ নিয়োগ প্ৰদান নকৰাক লৈও ক্ষুদ্ৰ হৈছে দল সংগঠন। শীঘ্ৰে ONGCৰ অসম বিৰোধী চক্ৰটোৰ বিৰুদ্ধে বিহিত ব্যৱস্থা গ্ৰহণৰ দাবী উত্থাপন কৰিছে দল সংগঠনকেইটাই। এপদ দুপদকৈ ONGCৰ যি ধ্বংস কাৰ্যসূচী এটা অসম বিৰোধী চক্ৰই কেইবাবছৰ পূৰ্বে তেওঁলোকে যি পৰিকল্পনা কৰিছিলে তেওঁ ইতিমধ্যে এইটো শেষ পৰ্যায়ত পাইছেহি। বাৰে বাৰে প্ৰতিবাদ কৰি অহাৰ পাছতো ONGCৰ কেইবাটাও গুৰুত্বপূৰ্ণ বিভাগ ইতিমধ্যে অসমৰ পৰা তেওঁলোকে উঠাই লৈ গৈছে। ইয়াত তেল খনন কৰি দিল্লী বা গুজৰাটত কাৰ্যালয় বনাই বহিৰাগত মানুহে এ চি ৰুমত বহি কাজু বাদাম খাই থাকিব আৰু আমি অসমীয়াই মনে মনে বহি থাকিম, এই ধৰণৰ কাৰ্যকলাপ নহ'ব। ONGCয়ে বাৰে বাৰে ONGCত থকা কিছুমান অসম বিৰোধী চক্ৰই বাৰে বাৰে অসমবাসীক প্ৰতাৰণা কৰিছে আৰু শেহতীয়াকৈ ভূতত্ব বিভাগৰ পৰীক্ষাগাৰটো শিৱসাগৰৰ পৰা লৈ যোৱা হ'ল আৰু এতিয়া বিত্ত বিভাগ, মানৱ সম্পদ নিযুক্তি, মানৱ সম্পদ উন্নয়ন, ৰাসায়ন বিভাগৰ পৰীক্ষাগাৰ ইয়াৰ পৰা নিবৰ কাৰণে ইতিমধ্যে প্ৰক্ৰিয়া কাম শেষ হৈছে। বাৰে বাৰে আমাৰ থলুৱা বিৰোধী নীতি যিসকলে গ্ৰহণ কৰিছে, বাৰে বাৰে যিসকল অসম বিৰোধী চক্ৰই আমাৰ সম্পদটো ধ্বংস কৰিবৰ কাৰণে চেষ্টা কৰিছে তেওঁলোকক সকীয়াই দিলোঁ। আপোনালোকৰ বিৰুদ্ধে কিন্তু আমি ঐক্যবদ্ধ হৈছোঁ, অহা 6 তাৰিখৰ পৰা অবিৰতভাৱে কিন্তু আমি প্ৰতিবাদী কাৰ্যসূচী হাতত ল'ম, অন্যথা কিন্তু আপোনালোকক আমি শান্তিৰে থাকিবলৈ নিদিওঁ।